গোলাঘাটত জিলা প্ৰশাসনৰ উচ্ছেদ অভিযান। অভিযানত ক্ষুদ্ধক গোলাঘাটৰ ব্যৱসায়ীসকল। উল্লেখযোগ্য যে গোলাঘাটৰ একাংশ ব্যৱসায়ী প্ৰতিষ্ঠানৰ মইমতালিৰ বাবে সৃষ্টি হোৱা অৰাজকতা আৰু বিশৃংখলতা দূৰ কৰিবৰ বাবে গোলাঘাট জিলা প্ৰশাসনে গ্ৰহণ কৰে গোলাঘাটত উচ্ছেদ অভিযানৰ সিদ্ধান্ত। অবৈধ আৰু অনিয়মেৰে নিৰ্মাণ কৰা ব্যৱসায়ী প্ৰতিষ্ঠানসমূহৰ বিৰুদ্ধে চৰকাৰ, নগৰ উন্নয়ন, কৃষিমন্ত্ৰী অতুল বৰাই জিলা প্ৰশাসনক দিয়া নিৰ্দেশ অনুসৰি জিলা অতিৰিক্ত উপায়ুক্ত উৎপল দলে আৰু চক্ৰ বিষয়া লক্ষ্মী দত্তৰ নেতৃত্বত গোলাঘাট নগৰত বৃদ্ধি পোৱা অবৈধ নিৰ্মাণ কাৰ্যৰ ওপৰত এইদৰে উচ্ছেদ অভিযান চলায়। নগৰখনৰ চক বজাৰ, মেইন ৰোড, পৌৰ বজাৰ, পথ আদিকে ধৰি বিভিন্ন স্থানত উচ্ছেদ অভিযান চলায়। অবৈধভাৱে পথসমূহৰ ওপৰত বজাৰ মেলি জনসাধাৰণৰ যাতায়াতত বাধাৰ সৃষ্টি কৰাৰ বাবে সংশ্লিষ্ট ব্যৱসায় প্ৰতিষ্ঠানসমূহৰ অংশসমূহ ভাঙি পেলায়। আনহাতে ৰাজপথৰ কাষত বজাৰ মেলা বিপণীসমূহৰ ওপৰতো উচ্ছেদ চলায়। ভুল হৈছে, কাৰণ মানুহটো ব্যৱসায় এটা ভুল কৰিছে, এইটো হ'ব লাগে, কিন্তু টাইমটো ঠিক হোৱা নাই। আৰু ব্যৱসায়ীসকলক এসপ্তাহ দুদিন টাইম দিব লাগিছিলে, নকৰিলে ভেকচন কৰিব লাগিছিলে। তিনিদিন পেপাৰ, চবে পেপাৰ নপৰে মানে আজি এটা ৰাতি হৈছে ব্যৱসায় কৰি পেলাই ভুল হৈছে। ব্যৱসায় কৰি পেলাই সব ফালৰ পৰা ব্যৱসায়ীসকলে শাস্তি পাই আছে, সব ফালৰ পৰা শাস্তি পাই আছে। এইটো ব্যৱসায়ীসকলক টাইম দিব লাগিছিলে, এইটো যদি ব্যৱসায়ীসকল নকৰিলে তাৰপিছত ভেকচন কৰিব লাগিছিলে। পূজাৰ আগত এইটো হেৰি টাইম নাছিলে। অবৈধকে বহি আছিলে নেকি দোকান চোকান অবৈধকে বহুৱাই থাকিলে? এতিয়া মই চাই আছোঁ, আজি মই 10 বছৰ পৰা 15 বছৰ, এইবিলাক আগৰ পৰাও আছে, কিন্তু টাইম দিব লাগিছিলে চবক।